মাদ্রাসা ভাঙাত লৈ উত্তাল লাহৰি যান। ইয়া ধাকৰি কান্দিছে একাখ হয়। জাননী নিদিয়াকৈ আৰক্ষীয়ে চলোৱা উচ্ছেদ অভিযানৰ পিছতেই সৃষ্টি হল হুলস্থূলীয়া পৰিৱেশৰ। লাহৰি যানৰ দুদুকলনিত পৰিস্থিতি উত্তাল হৈ পৰিল যেতিয়া আৰক্ষীয়ে মাদ্ৰাছা ভাঙিলে। উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীক মাদ্ৰাছা ভঙাৰ পৰা বাধা দিবলৈ চেষ্টা কৰিলে শ শ পুৰুষ মহিলাই। কাৰ্বি আংলঙৰ বোকাজানত চলা উচ্ছেদ অভিযানৰ পিছতেই এনেদৰে হিয়া ধাকৰি কান্দিছে একাংশই। কান্দি কান্দি কলে কাৰ্বি আংলং এৰি কলৈ যাম। হাতত চাকৰিৰ কাগজ নথি লৈ কাতৰ অনুৰোধ উচ্ছেদ নকৰিবলৈ, মাক লৈ কলৈ যাম, সন্তানক কলৈ নিম। এনেদৰে একাংশই অনুৰোধ কৰিছে আৰক্ষীক উচ্ছেদ নকৰিবলৈ। আমাৰ ইয়াত পাটা পাটা আছে, কোৰ্টৰ পৰা ষ্টে অৰ্ডাৰ পাইছো, অটোনমাছ কাউন্সিলক ষ্ট্ৰিক্টলি ফৰবিড কৰা আছে। আমাৰ পাট্টা নম্বৰ এতিয়াৰ নহয়, বহুত আগৰ হয়। এন আৰ চি ইয়াৰ হয়, আমি এইটো প্ৰুভ কৰিছো, আমি এইটো প্ৰুভ কৰিছো, আমি ইয়াৰ ভোটাৰ হয়, আমি ইয়াত ৰেচন কাৰ্ডৰ চাউল ইয়াত খাওঁ। তাৰপিছত আমাৰ ইয়াত ইণ্টাৰনেশ্যনেল পাছপৰ্ট ইছ্যুড বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট, সেইটো আছে। তাৰপিছত আমাৰ ইয়াত ইন্দিৰা আৱাজ যোজনা হাউচিং যোনটো আছে, সেইটো ইষ্টাব্লিছ আছে। শিক্ষাৰ্থীগৰাকীয়ে বাৰম্বাৰ কলে, আমি বাংলাদেশী নহয়, আমি ভাৰতীয়, ইয়াতেই পঢ়িছো, আমি কলৈ যাম, কত পঢ়িম। উত্তেজনাপূৰ্ণ এই পৰিস্থিতিৰ মাজতেই কান্দি কান্দি কোনো কাৰণতে কাৰ্বি আংলং নেৰে বুলি হুংকাৰ এগৰাকী আপুনি সুস্বাদু খাদ্য প্ৰস্তুত কৰে নেকি? আপোনাৰ সুস্বাদু খাদ্যৰ ৰেচিপি প্ৰেৰণ কৰক আমালৈ। শ্ৰেষ্ঠ ৰেচিপি প্ৰতিযোগিতাত লাভ কৰিব আকৰ্ষণীয় গিফ্ট হেম্পাৰ, লগতে টাইমেটৰ ষ্টুডিঅ'লৈ আহি ৰেচিপি বৰ্ণনা কৰাৰ সুযোগ লাভ কৰিব। 7005995595 নম্বৰলৈ SMS কৰি পঠিয়াওক ৰেচিপি। টাইমেটৰ বৰদিন ৰেচিপি কণ্টেষ্ট, মেজিক কুকৰ সামগ্ৰী ব্যৱহাৰ কৰি প্ৰস্তুত কৰক সুস্বাদু খাদ্য। আপোনালোকে ৰেচিপি প্ৰেৰণ কৰাৰ শেষ তাৰিখ 25 ডিচেম্বৰ।